হয়, এয়া বন্ধুসকল আপোনালোকে দেখা পাইছে বৰগাজুৰি চাহ বাগিচা 13 নম্বৰ প্ৰতিদিনে নিশাই ইয়াতে হাতীয়ে তাণ্ডৱ কৰি থাকে। ইয়াত হাতীৰ ইমান জাক থাকে, ইয়াত কোনো ধৰণৰ বন বিভাগে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে। দিনে দিন গোটা বাগানত থাকে আৰু ৰাতি সন্ধিয়া ঠিক 6 বজাৰ লগে লগে হাতীখন ওলাই কিনে ঘৰ মানুহৰ দুখীয়া পৰিয়ালৰ ঘৰ বাৰী নষ্ট কৰে, খেতি পথাৰখন নষ্ট কৰি পেলায়। ইয়াতে বন বিভাগে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে। হয়, চাই আছে আপুনি, এতিয়া ঠিক সময় হৈছে 5টা বাজি, সন্ধিয়াৰ 5 বাজিছে। এতিয়া অলপ সময় পিছতে হাতীৰ কেইখন ওলাই কিনে মানুহৰ ঘৰত সোমাই পৰিব। আপোনালোকে দেখা পাই আছে, মই আপোনালোকক দেখাই আছোঁ। হয়, এয়া চাই লওক আপোনালোকে। ইয়াতে চাহ বাগিচাখন ভাঙি কিনি নষ্ট কষ্ট কৰি পেলায় কোম্পানী বাগানে, বহুত হাজাৰ হাজাৰ টকাখিনি নষ্ট কৰি পেলায়, বাগিচাখন নষ্ট কৰি পেলায়। ইয়াতে বন বিভাগৰ খাদ্যৰ অভাৱত হাতী জাকখন ওলাই আহে, চাব পাৰে আপোনালোকে। এতিয়া আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট, সেইটো কোনো ধৰণৰ বন বিভাগে হাতীয়ে গুৰুত্ব নিদিয়ে। সন্ধিয়াৰ সময়ত হ'লে হাতীয়ে তাণ্ডৱ কৰে, গাঁৱৰ বাৰী দুখী দুখীয়া পৰিয়ালৰ ঘৰ বাৰী নষ্ট কৰি পেলায়। হয়, এয়া চাই আছে আপুনি, মই আপোনালোকক দেখাব বিচাৰিছোঁ। প্ৰকাণ্ড প্ৰকাণ্ড ডাঙৰ হাতী, ইয়াতে 15-20টামান হাতী ইয়াতে জাক খাই মাহপাতি আছে যোৱা 3-4 দিন ধৰি। চাব পাৰে বাগিচাখন একদম ভাঙি ছিঙি পেলাই কিনে নষ্ট কৰিছে। ডাঙৰ ডাঙৰ হাতী চাব পাৰে আপোনালোকে, ইমান ডাঙৰ ডাঙৰ হাতী। হেনশ্যাম দেখছে হাতীটো ইয়াতে? হেনশ্যাম দেখে না? কেইখন আছে ইয়াতে? কেইখন আছে হাতী? কেইটা আছে? তো ইয়াতে হেৰি আছে, হেৰি হেৰি 17টা আছে। 17টা নেকি? বাবা, এই পানীৰ পৰা পাৰ হৈ গৈছে নে? গাধুইছে কি জানি ইয়াতে? এই ডাঙৰ জাকটো চাই আছে, ঘূমি ঘূমি খাব বিঠো।